কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অসম গৌৰৱ এশিঙীয়া গঁড়ৰ সুৰক্ষাত সষ্টম হৈ আছে এদল মহিলা বনকৰ্মী। বন বিভাগৰ চাকৰি লাভ কৰি কাজিৰঙাৰ পৰাই আৰম্ভ হৈছে এইসকল মহিলা বনকৰ্মীৰ কৰ্মজীৱন। চলিত বৰ্ষৰ আগষ্ট মাহত কাজিৰঙাত যোগদান 37গৰাকী মহিলা বনকৰ্মীৰ। এই দৃশ্য উদ্যানখনৰ বুঢ়াপাহাৰ বনাঞ্চলৰ। নতুনকৈ 9গৰাকী মহিলা বনকৰ্মীয়ে যোগদান কৰিছে বুঢ়াপাহাৰ ৰেঞ্জত। কান্ধত বন্দুক লৈ পুৰুষৰ সমানে সমানে কেতিয়াবা কাজিৰঙাৰ হাবি জংঘলৰ মাজত, কেতিয়াবা পাহাৰত, নাইবা ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত কৰ্তব্য পালন কৰি গৈছে এইসকল মহিলা বনকৰ্মীয়ে। জংঘলেই যেন এতিয়া ঘৰ হৈ পৰিছে। গঁড়, হাতী, পহু আদি বন্য প্ৰাণীয়ে যেন পৰিয়ালৰ সদস্যৰ দৰেই হৈ পৰিছে এইসকল মহিলা বনকৰ্মীৰ বাবে। আমি ইয়াতে 14 আগষ্টত জইন কৰিলোঁ কাজিৰঙাত। আমি বোকাঘাট ৰেঞ্জত জইন কৰিছিলোঁ আৰু তাতে কৰি কিনে নতুনকৈ আকৌ আমাক বুঢ়াপাহাৰ ৰেঞ্জত পঠাইছে। ইয়াতে 30 নৱেম্বৰ তাৰিখে জইন কৰিলোঁ। আমি বুঢ়াপাহাৰত 9জনী আছোঁ বৰ্তমান। কেনেকুৱা লাগিছে? বৰ্তমান ভালে লাগিছে বহুতখিনি। আমাৰ মানে গোটেইকেইজনী ছোৱালীয়ে বহুত কষ্ট কৰি চাকৰিটো পাইছে, ভালে লাগিছে ইয়াতে কৰি। মোৰ ঘৰ মঙলদৈ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ প্ৰতিবেদন, News18 অসম নৰ্থ ইষ্ট।